জেনি টেনি যাম আজি মানে জেনি টেনি যাম মানে কি পথারে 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 মানে যাহা তাহা যাম আৰু গুটে দিব দিয়া ষ্টাৰ্ট দিয়া আমাৰ দুনুৱা ষ্টাৰ্ট দিব ৰে গাড়ী ও ও এই ফালে পাই নেকি পৰা মাছ কিনিছোঁ দেখা দিয়া মাছ কিনিছোঁ আমি মাছ কিনিছোঁ বহুত দিনৰ মূৰত উলিয়াই আনিছোঁ নহয় ই বহুত ভাল পাইছে কিন্তু মাস্কখন খুলি দিলে বাইকৰ আহোঁতে মাস্কখন পিন্ধিছিল কিন্তু এতিয়া খুলি দিলে না মাস্ক নিপিন্ধা যাওঁ বৈ হা কিয় খুলি দিলে মাস্কখন পলাই এই ঘৰটো দেখিছে না এই ঘৰটোৰ ভিতৰত দোকান আছে মানে তো মানে বাহিৰত দোকানটো বন্ধ মানে টাউনত দোকান বন্ধ তো গাঁৱত আহিছোঁ মানে গাঁৱত এখন একদম ট্ৰেইনৰ নিচিনা ঘৰ তোমাৰ ঘৰটো চাব তামাম লম্বা আইটো ইমান দীঘল ঘৰ তো ইয়াৰ ভিতৰত আছে দোকান আৰু দোকানত বেছি আহিলে আহিলে মানে বহুত দিন হৈ গ'ল ব্লগ দিব পৰা নাই হা ব্লগ বনাবলৈ ক'তো যাব পৰা নাই তো ব্লগ দিম কেনেকৈ মানে ক'তো যাব পৰা নাই নহয় নোৱাৰি যাবলৈ আৰু কিমান দিনৰ কাৰণে বা নোৱাৰি সেইটোও নাজানো কাৰণ উপায় নাই কৰোণা বুলি আছেই তো কিমান দিনত বা যায় কেতিয়াকে বা যায় কেতিয়াকে বা আমি ওলাব পাৰোঁ নাজানো আৰু তো জংঘলৰ মাজত সোমাই থাকিব আপোনালোকে কাৰণ অক্সিজেনটো তেতিয়া তাজা তাজা পাব মানে জংঘলে চংঘলে ঘূৰি ফুৰিব আৰু ন ক'ত যাব নহ'লে জংঘল মানে কি এইটোখন আৰু নদী পাৰত নদী পাৰত আহি কিনে এটা ভিডিঅ' বনাই দিছোঁ আৰু মই ভাল ভাল ব্লগবিলাকো বনাম হা যদি মানে লকডাউন শেষ হয় তেতিয়া মানে কৰোণা যেতিয়া ঘৰত যাব তাৰপিছত একদম তামাম ব্লগ আহিব চেনেলটোত তো চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব তো লাহে লাহে কৰোণা শেষ হৈ যাব কৰোণা শেষ হোৱাৰ পিছত আৰু আমি আমিয়ে জিকিম মানে কৰোণা নিজিকে আমি জিকি যাম তো তাৰপিছত একদম ভাল ভাল ভিডিঅ' বনাবলৈ য'ত ত'ত যাম আপোনালোকে মাতিব ক'ব হা ক'ত ক'ত কেনেকুৱা কেনেকুৱা ঠাইবিলাক আছে ঠাইবিলাক চাব যাম ধুনীয়া ধুনীয়া ব্লগ বনাম আৰু মোৰ ভিডিঅ'বিলাক চাবচোন কাৰণ মই বহুত কষ্ট কৰোঁ হা মোৰ চেনেলটো ভিডিঅ'বিলাক চাব কিমান ধুনীয়া ধুনীয়া বহুত ধুনীয়া ধুনীয়া ঠাইত গৈছোঁ মই বহুত ডাঙৰ ডাঙৰ ৱাটাৰ পুল দেখাইছোঁ আৰু মই 500 কিলোমিটাৰ প্লেটনাৰ এইচ গিয়েৰ লৈ গৈছোঁ তো এনেকুৱা ধৰণৰ বহুত ধুনীয়া ধুনীয়া ভিডিঅ' বনাই থোৱা আছে তো চেনেলটোত ভিডিঅ'বিলাক চাব চাই যদি ভাল লাগে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব তো আপোনালোকে যদি ছাপোৰ্ট নকৰে তো কোনে ছাপোৰ্ট কৰিব তো আপোনালোকে ছাপোৰ্ট কৰিলেহে আমাৰ আগলৈ ভিডিঅ' বনাই যাবলৈ মানে ভাল লাগিব আৰু তো ভিডিঅ'বিলাক চাবচোন একবাৰ অকল মোৰ কথাই কোৱা নাই দিয়ক মানে নতুন নতুন ইউটিউবাৰবিলাক সকলোকে ছাপোৰ্ট কৰিব মানে নতুনকৈ যিবিলাকে ইউটিউব চেনেল খুলিছে ইউটিউবত ভিডিঅ' বনায় তো সেইবিলাক সকলোকে ছাপোৰ্ট কৰিব মই ৰাইজে নখ জোকাৰিলে নৈবই তো আপোনালোকে ছাপোৰ্ট কৰিলে ময়ো এদিন আগুৱাই যাম আৰু নতুন নতুন ইউটিউবাৰ সকলোবিলাকে আগুৱাই যাব তো ছাপোৰ্ট কৰি যাব সকলোকে তো গাইজ বৰ্তমান সময়ত মানে ইউটিউবত ভিডিঅ' চোৱা মানুহতকৈ ইউটিউবাৰ বেছি তো ইউটিউবত ছাকচেছ হ'বলৈ ইমান সহজ নহয় মানে বৰ্তমান কথা কৈছোঁ হা তো আগত যেতিয়া প্ৰথম প্ৰথম যেতিয়া ইউটিউব ওলাইছিল তেতিয়া মানে ইউটিউবত ভিডিঅ' বনোৱা মানুহ বেছি নাছিল আৰু এতিয়া ইমান সাংঘাতিক টেলেণ্ট থকা মানুহ ইউটিউবত আহি গৈছে তো ইউটিউবত ছাকচেছ হ'বলৈ ইমান সহজ নহয় কাৰণ বেলেগতকৈ বেলেগ কৰিব লাগিব আপুনি তেতিয়াহে আপুনি ছাকচেছ হ'ব পাৰিব